হেল্ল গুড মৰ্ণিং সকলোকে আৰু আজি হ'ল মহাশিৱৰাত্ৰি তো কোনে কোনে শিৱৰাত্ৰিৰ ব্ৰত পালিছে নিশ্চয় জনাব আৰু মই পিছে পালিছোঁ আৰু এতিয়া গা পা ধুই আহিলোঁ কিন্তু এতিয়া মন্দিৰলৈ নেযাওঁ কাৰণ আজি বোলে সন্ধিয়াহে কিবা শিৱ পূজা লাগিব সেইকাৰণে সন্ধিয়া যাম যেতিয়া মন্দিৰত হোমযজ্ঞ কৰি থাকিব সেই সময়ত গৈ পেলাই গাখীৰ ঢালিম বাৰু যেতিয়া মন্দিৰলৈ যাম তেতিয়া লগ পাই আছোঁ বাৰু এতিয়া ৰেডি হোৱা সময় আহি গ'ল মই পিন্ধি যাম আজি এইযোৰ ৰেডি হ'বলৈ লৈছোঁ বাৰু কাপোৰ পিন্ধা হৈ গ'ল চাদৰ মেখেলা পিন্ধিলোঁ এয়া আৰু বাকীখিনি আছে মূৰটো চুচিবলৈ আছে তাৰপিছত লগ পাই আছোঁ বাৰু হৈ গ'লোঁ ৰেডি এতিয়া মন্দিৰলৈ যাওঁ মইতো ৰেডি হ'লোঁ পিছে মাৰ এতিয়ালৈকে হোৱা নাই এতিয়া ময়ো ৰেডি মাও ৰেডি এতিয়া যাব লাগে মন্দিৰ কাৰণ পূজা আৰম্ভ হৈ গৈছে আৰু কৃতিকা ৰখি আছে আমাক কৃতিকাত তাতে আহি পালোঁ আৰু এই বোলে আজি ডান্স কৰিব কি গানত অ' কৃষ্ণা হাই কৃষ্ণা হাই মই দেখোন বেলেগ গান দিছিলোঁ বঢ়িয়া লাগছে ড্ৰেছযোৰ এতিয়া মেকআপ কৰিব বাকী আছে তাই মেকআপখিনি কৰি লওক তাৰপিছত দেখাই আছোঁ ফুলো আছে চব আছে বোলে এই এতিয়া ৰেডি হৈ আছে ডান্স কৰিবৰ কাৰণে অ' কৃষ্ণ হে চংটোত ডান্স কৰিব একবাৰ নাচি দেখাচোন মোৰ আগত প্ৰেক্টিচ হে ৰাম বেবছ হৈ গ'ল কৃতিকাও ৰেডি দে দেখালো ভাল লাগে নে নাই কিন্তু ভাল লাগে নে নাই ক'ব হা একদম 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 কমেণ্টত দে ভাল লাগা হৈছে না দে নাজান নালগে আৰু কিন্তু এদিন নাজান লাগো মোৰ ডেন্সটো চাবা হোৱাৰ কাৰণে এক্সাইটেড বলে বাই একদম শুনো চাবি আৰু তারপর নাজনো হি বন্ধন হম দোনো কা কভি না ছুটে এতিয়া আমাৰ পূজা কৰা হৈ গ'ল তাৰপিছত এতিয়া ঘৰত গৈ আছোঁ কাপোৰ চাপোৰ চেঞ্জ কৰি আহি মেয়াদ হ'ব এই ভাগৱত পাঠ মই নকৰোঁ তইতো ডান্স কৰবি ভাগৱত পাঠ চলি আছে তাৰপিছত নামো হ'ব কিজানিবা না নাম ডান্সৰ পিছত হ'ব তো এই ডান্স কৰিব মই চাব আহিব লাগিব সেইকাৰণে এই লগতে মই আনিব যাম ঘৰ আহি পালো এতিয়া ড্ৰেছটো চেঞ্জ কৰো কাৰণ তাতে হোমযজ্ঞ চলি আছে তাৰপিছত বহুত সময় লাগিব এনেকুৱাকে থকাটো অলপ দিগদাৰৰ কথা হয় সেইকাৰণে কাপোৰ কানি চেঞ্জ কৰিবলৈ তাতে যাওঁ আৰু তাইও ডান্স কৰিব কৃতিকাই তাৰ ডান্সো চাব লাগিব সেইকাৰণে মই হ'লো ড্ৰেছ চেঞ্জ কৰি ৰেডি আৰু তাই ইফালে প্ৰেক্টিচ কৰি আছে ফাৰ্ষ্ট প্ৰাইজটো এয়ে পাব লাগে আমাৰ লগত আৰু এজনী নাচনী জড়িত হৈ গ'ল এই দুজনী নাচনী মই নাচিম অ' কৃষ্ণ হয় আৰু এইখিনি নাচিব বহাগতে বহাগতে সেইকাৰণে কপৌ মাৰি লৈছে চাং কপৌ ফুল অসমীয়া ছোৱালী এলেক্স বুলি কওঁ দেখা হাও কিয় যদি তাতে ডান্স কৰোঁতে কৰোঁতে ওলি যায় লাগা নাই চ' মেকআপ মেকআপ কাই কৰি দিছে তোক ইয়ে হুমে অৰ ইয়ে হে দোস্ত হে ৰশ্মিতা গুণগুণ নিহাৰিকা য়াশ্ৰী এইটো গাই আছিল গৰি তাৰপিছত হিয়াশ্ৰী
6 hours later. Friends, khorahi paluhi, aru pujabati korilu, aru tat horu horu poali bila kor dance salu. Tar bisot baru namu dhori sille. Kintu nam dhoralo ke mane thakilu, karon murokoman kam asil karone ghorot maya hit hoy gol kolge muk. Aru prokhadu mailo ehise bisot, okoman khuta dise baru, okoman নিসা সিসাই কুলাগা নাই কারণ রাইজর হয় ন রাইজর হেরি হয় হে কারণে বাচ্চা বিলাকেও খায় হে কারণে অলপ মান দিয়ে এনে নিয়ম তো করে বারু হে কারণে বারু গুনে গুনে শিবরাত্রির প্রসাদ মানে খুটা ভাং এবর খালে কমেন্টত নিশ্চয় জানাবো আর এটা বাই বাই